হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু আছামিজ এডুকেটৰ। বন্ধুবান্ধৱে কল যি ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ কিছুমান সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ, যিবোৰৰ পৰা প্ৰথমটো হাইস্কুল টেট আৰু জনসংখ্যা বিভাগৰ পৰীক্ষাৰ যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আপোনালোকৰ অতি দৰকাৰী কিছুমান প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে আগবঢ়াইছোঁ। তেনেহ'লে দেৰি নকৰি প্ৰশ্ন উত্তৰকেইটা আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, পৃথিৱীৰ কোনখন দেশত ভূমিকম্পৰ সম্ভাৱনা আটাইতকৈ বেছি? উত্তৰটো হ'ব জাপান। তাৰপিছত দুই নম্বৰ প্ৰশ্ন, তলত দিয়া কোনবিধ উচ্চ উৎপাদনক্ষম কম দানৰ প্ৰজাতি ভাৰতীয় কৃষি গৱেষণা কেন্দ্ৰত শেহতীয়াভাৱে উদ্ভাৱন কৰা হৈছে? উত্তৰটো হ'ল গংগা 2643। তাৰপিছত তলত দিয়া কোনটো পৰিৱেশত আটাইতকৈ কম পৰিমাণৰ জৈৱ পদাৰ্থ প্ৰতি বছৰে উৎপন্ন হয়? উত্তৰটো হ'ব গভীৰ সমুদ্ৰ। তাৰপিছত পৰ্ণপাতী বনাঞ্চলত পোৱা বিধ মূল্যৱান গছ হৈছে শাল গছ। তাৰপিছত বৃহৎ প্ৰতিবন্ধৰ সৈতে জড়িত আন্দোলনত আগবাঢ়ি যোৱা সংগঠনটো হ'ল কৃষক মুক্তি সংগ্ৰাম সমিতি অসম। তাৰপিছত অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ কোনটো? উত্তৰ হ'ল ডিগবৈ। বিশ্ব খাদ্য আৰু কৃষি সংস্থাৰ FAO মতে এজন সুস্থ মানুহে দৈনিক নিম্নতম কিমান কেলৰি খাদ্য গ্ৰহণ কৰিব লাগে? উত্তৰটো হ'ব 2500 কেলৰি। বাষ্পমোচন প্ৰক্ৰিয়াৰ দ্বাৰা বনাঞ্চলে কি কৰে? উত্তৰ হ'ব জনসমতা ৰক্ষা কৰে। খনিজ সম্পদত ভাৰতৰ কোনখন ৰাজ্য চহকী নহয়? উত্তৰ হ'ব উত্তৰ প্ৰদেশ। দেহত আইৰণৰ অভাৱত হোৱা ৰোগবিধ কি? উত্তৰ হ'ব এনিমিয়া। তাৰপিছত আইৰণৰ অভাৱত কি ৰোগ হয়? উত্তৰ হ'ল গৰল। কোনবিধ কয়লা সৰ্বোত্তম? এন্থ্ৰাচাইট। তাৰপিছত এজন সুস্থ মানুহক দৈনিক কিমান লিটাৰ খোৱা পানী লাগে? 2.7 লিটাৰ। তাৰপিছত তলত দিয়া কোনবিধ সম্পদ নৱীকৰণযোগ্য? উত্তৰ হ'ব বায়ুত থকা অক্সিজেন। তাৰপিছত কোনবিধ ইন্ধন জীৱাশ্ম নহয়? উত্তৰ হ'ল খৰি। পৃথিৱীৰ জলমণ্ডলৰ শতকৰা কিমান ভাগত মহাসাগৰ আছে? উত্তৰ হ'ল 97। ভাৰতৰ কোনখন তৈলক্ষেত্ৰত খাৰুৱা তেলৰ ভাণ্ডাৰ সৰ্ববৃহৎ? উত্তৰ হ'ব বোম্বে হাই। তাৰপিছত তলত দিয়া কোনবিধ সঁজুলিৰ দ্বাৰা ভূমিকম্পৰ প্ৰবলতা জোখা হয়? উত্তৰ হ'ল ছিছমোগ্ৰাফ। ইয়াৰ পিছত প্ৰশ্ন, তলত দিয়া কোনবিধ লৱণৰ বাবে সাগৰৰ পানী অধিক লুণীয়া হয়? উত্তৰ হ'ব ছডিয়াম ক্লৰাইড। পৃথিৱীৰ কম উন্নত LDC দেশবোৰৰ মুঠ জনসংখ্যা পৃথিৱীৰ মুঠ জনসংখ্যাৰ শতকৰা প্ৰায় কিমান ভাগ? উত্তৰ হ'ব 78%। তাৰপিছত পৰুৱাবোৰ কি? উত্তৰ হ'ব মৃতপুঁজী বা উচ্ছিষ্ট পুঁজি। পৃথিৱীৰ বায়ুমণ্ডলৰ বহিৰ্ভাগত আপতিত হোৱা মুঠ সৌৰ বিকিৰণৰ শতকৰা কিমান ভাগ বায়ুমণ্ডলৰ দ্বাৰা শোষিত হয়? উত্তৰ হ'ব 20%। ইয়াৰ পিছত গৰু ছাগলী হাতী আদি তৃণভোজী প্ৰাণীবোৰ কোনবিধ পৌষ্টিক স্তৰৰ অন্তৰ্গত? উত্তৰ হ'ব দ্বিতীয়। তাৰপিছত প্ৰশ্ন, বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান? উত্তৰ হ'ব 78। পৰিস্থিতিতন্ত্ৰ মানে ইকোচিষ্টেম নামটো কোনে দিছিল? উত্তৰ হ'ব হেকেল। নদীৰে বৈ যোৱা পানী কি ধৰণৰ পানী বোলা হয়? প্ৰবাহমান, জলজ বা লটিক। তলত দিয়া কোনবিধ উপাদান স্বপোষী? উত্তৰ হ'ব সেউজীয়া উদ্ভিদ। তাৰপিছত কি অনুজীৱ নাইট্ৰজেন স্থিৰীকৰণৰ সৈতে জড়িত? উত্তৰ হ'ব নীলা সেউজীয়া শেলাই আৰু এনাবিনা। কোনো এটা নিৰ্ধাৰিত অঞ্চলত যেনে এটা ৰ'দত থকা আটাইবোৰ প্ৰাণী আৰু উদ্ভিদক একেলগে কি বুলি কোৱা হয়? উত্তৰ হ'ব বায়ম। এখিনিয়া গড় কোন অঞ্চলৰ তলুৱা প্ৰাণী? উত্তৰ হ'ব অসম। বিৰল প্ৰজাতিৰ প্ৰাণী আৰু উদ্ভিদ থকা নিজম উপত্যকা চাইলেণ্ট ভেলী ক'ত অৱস্থিত? উত্তৰ হ'ব কেৰেলা। বহিস্থানিক সংৰক্ষণ ব্যৱস্থাৰ উদাহৰণ কি? চিৰিয়াখানা। ৰাষ্ট্ৰীয় উদ্যান এখনত কি সংৰক্ষণ কৰা হয়? উদ্ভিদ আৰু প্ৰাণী। কি ধৰণৰ প্ৰাণী সংৰক্ষণ কৰা উচিত? অৱলুপ্ত হৈ যাব ধৰা প্ৰাণী। কোনবিধ বৰ্গৰ প্ৰাণী আটাইতকৈ বেছি সংকটাপন্ন হৈছে? উত্তৰ হ'ব সৰীসৃপ। ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন? জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান। ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰাণী কি? বাঘ। উত্তৰ পূৰ্বাঞ্চলৰ এবিধ লুপ্তপ্ৰায় প্ৰাণী হৈছে কলচী উদ্ভিদ। তাৰপিছত সৰ্পগন্ধা কি? সৰ্পগন্ধাবিধ বনৌষধি। তাৰপিছত 40 নম্বৰ, পৰিচাজ দ্বীপত এসময়ত সততে দেখা পোৱা ডট চৰাই এতিয়া লুপ্ত প্ৰজাতি। জাপানত হোৱা মিনামাটা ৰোগৰ কাৰণ আছিল জল প্ৰদূষণ। তাৰপিছত ইউক্ৰেইনত অৱস্থিত চেৰ্নবিল নিউক্লিয়াৰ ৰিয়েক্টৰত কোন চনত দুৰ্ঘটনা ঘটিছিল? উত্তৰ হ'ব 1986 চনত। উদ্ভিদ আৰু প্ৰাণীৰ মাজত থকা সম্পৰ্কৰ এটা মুখ্য কাৰণ হ'ল খাদ্য। ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ কোন? ডক্টৰ MS স্বামীনাথন। বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়? 5 জুন। তাৰপিছত ভাৰতৰ ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস 30 জানুৱাৰী। বিশ্ব জল দিৱস 20 মাৰ্চ। বিশ্ব বন দিৱস ৱৰ্ল্ড ফৰেষ্ট ডে 21 মাৰ্চত। বিশ্ব স্বাস্থ্য দিৱস 7 এপ্ৰিল। বসুধা দিৱস 22 এপ্ৰিল। বিশ্ব জনসংখ্যা দিৱস 11 জুলাই। দফাত নিষিদ্ধ দিৱস ৱাইল্ড ন টবাকো ডে 31 মে'। ভূপাল গেছ দুৰ্ঘটনা কেতিয়া ঘটিছিল? হ'ব 1984 চনত 2 ডিচেম্বৰ। ভূপাল গেছ দুৰ্ঘটনাত কোনবিধ বিষাক্ত গেছৰ কাৰণে প্ৰায় 5,100 লোকৰ মৃত্যু হৈছিল? উত্তৰ হ'ব MIC। ৰিখটাৰ স্কেলত কি ভূমিকম্প প্ৰাবল্য 7 আৰু 7.9ৰ মাজত তাকে বোলা হয় বৃহৎ ভূমিকম্প?
উইলিং উইলি উইলি কি হ'ব অষ্ট্ৰেলিয়াৰ চক্ৰপাত ইণ্ডোনেছিয়াৰ কোন দ্বীপত 2004 চনত 26 ডিচেম্বৰত হোৱা বৃহৎ ভূমিকম্পৰ বাবে চুনামি হৈছিল হ'ব সুমাত্ৰা ষ্ট্ৰেটস্ফিয়াৰত থকা কি গেছে অতিবেগুনি ৰশ্মি শোষণ কৰে হ'ব অজন তলত দিয়া কোনবিধ গেছক সেউজগৃহ গেছ নবোলে নবোলা নহয় অক্সিজেন তাৰপিছত ফ্লৰাইড প্ৰদূষণৰ দ্বাৰা মানুহৰ দেহৰ অংগ প্ৰথমে প্ৰভাৱিত হয় কোনটো অংগ প্ৰথমে প্ৰভাৱিত হয় হ'ব দাঁত তাৰপিছত প্ৰশ্ন কোনবিধ প্ৰদূষকৰ দ্বাৰা তাজমহলৰ ক্ষতি হ'ব পাৰে বুলি আশংকা কৰা হৈছে তো হ'ল ছালফাৰ ডাইঅক্সাইড তাৰপিছত প্ৰশ্ন কোনবিধ প্ৰদূষকৰ কাৰণে মিনামাটা ৰোগ হয় তো হ'ল পাৰা কি এককৰ দ্বাৰা কোলাহাল প্ৰদূষণ জোখা হয় ডেচিবেল এলনিন কি তো হ'ল গৰম পানী সাগৰীয় সোঁত সেউজগৃহ পৰিঘটনা আৱিষ্কাৰ কৰিছিল তো হ'ব জে ফ'ৰিয়াৰ তাৰপিছত হ'ল এণ্টাৰ্কটিকাত অজন হ'ল আৱিষ্কাৰ কৰিছিল জে চি ফাৰমান তাৰপিছত কলাকাৰখন টিচু কালচাৰ কোনে আৱিষ্কাৰ কৰিছিল তো হ'ল হেৰিছন তলত দিয়া কোনবিধ গেছে অজন বিনষ্ট নকৰে তো হ'ল হাইড্ৰজেন বসন্ত ৰোগৰ বীজাণুৰ নাম কি তো হ'ল বেৰিচেলা জষ্টা ভাইৰাছ জলাতংক ৰোগৰ বীজাণুৰ নাম কি ৰেবিজ ভাইৰাছ কলেৰা ৰোগৰ বীজাণুৰ নাম কি তো হ'ব ডিব্ৰিঅ' কলেৰি কুষ্ঠৰোগৰ বীজাণুৰ নাম কি মাইক' বেক্টেৰিয়াম লেপি পিছত মেলেৰিয়া ৰোগৰ বীজাণুৰ নাম কি প্লাজমডিয়াম এমিবিক গ্ৰহণীৰ বীজাণু কি এণ্টামিবা হিষ্টোলাইটিকা পিছত প্লেগ ৰোগৰ বীজাণুৰ নাম কি পেষ্টিয়ৰেলা পেলিষ্ট পেল্টিছ কোনবিধ ৰোগ বেক্টেৰিয়া সংক্ৰমণৰ দ্বাৰা নহয় হ'ব বসন্ত কোনবিধ ৰোগ ভাইৰাছ সংক্ৰমণৰ দ্বাৰা নহয় তোৰ হ'ব কলেৰা কোনবিধ ৰোগ পৰজীৱী সংক্ৰমণৰ দ্বাৰা নহয় তোৰ হ'ল মেলেৰিয়া তলত দিয়া কোনবিধ ৰোগ সংক্ৰামক নহয় তোৰ হ'ব হৃদৰোগ তলত দিয়া কোনবিধ ৰোগ বংশানুক্ৰমভাৱে আহে তোৰ হ'ল বৰ্ণান্ধতা জনসংখ্যা বৃদ্ধি হোৱাৰ কোনটো কাৰণ নগণ্য তোৰ হ'ল উচ্চ শিক্ষা নিজাম উপত্যকা আন্দোলনৰ গুৰি দৰোতা কোন আছিল কেৰেলা শাস্ত্ৰ পৰিষদ শব্দ প্ৰদূষণৰ দ্বাৰা মানুহৰ কি শক্তি হ্ৰাস হয় তোৰ হ'ল শ্ৰৱণ কোনো স্থানত পানী বন্ধ হৈ থাকিলে মাটিৰ গুণাগুণ নষ্ট হয় পিছত সেউজগৃহ প্ৰভাৱত কাৰ্বন ডাইঅক্সাইডৰ অৱদান সৰ্বোচ্চ 1972 চনত বিশ্ব পৰিৱেশ সন্মিলন ক'ত অনুষ্ঠিত হৈছিল ষ্টকহোম মাটিৰ বিকল্প নাই কোনটো উৎসৰ পৰা মিথেন গেছ পোৱা নাযায় তোৰ হ'ল গৰুৰ গাখীৰ নাইট্ৰাইছ অক্সাইডৰ পৰা এচিড বৰষুণ হয় পিছত খাদ্য শৃংখল যিমানে দীঘল হয় সিমানে শক্তিৰ অপচয় বৃদ্ধি হয় আলোক সংশ্লেষণ প্ৰক্ৰিয়াত বিক্ৰিয়াত কোনবিধ গেছে মুখ্য ভূমিকা লয় তোৰ হ'ল কাৰ্বন ডাইঅক্সাইড কোন চনৰ পৰা ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় পৰ্যাৱৰণ পুৰস্কাৰ দি অহা হৈছে তোৰ হ'ল 1988 চনৰ পৰা নৰ্মদা বচাও আন্দোলনৰ নেতৃত্ব কোনে দিছিল মেদা পাটেকাৰে কোনবিধ ভাইৰাছৰ কাৰণে পক্ষী জ্বৰ হয় বা বাৰ্ড ফ্লু হয় H1N1 ভাৰত চৰকাৰৰ পৰিৱেশ বিজ্ঞানত বিজ্ঞান বিভাগ কোন চনত স্থাপন কৰা হৈছিল 1980 চনত কোন চনত ভাৰতত তলত দিয়া আইনসমূহ প্ৰণয়ন কৰা হৈছিল বায়ু প্ৰদূষণ আইন বায়ু প্ৰদূষণ আৰু নিয়ন্ত্ৰণ আইন 1981 বন সংৰক্ষণ আইন 1980 জল প্ৰদূষণ সংৰক্ষণ আইন 1974 বন্যপ্ৰাণী সংৰক্ষণ আইন 1972 পিছত পৰিৱেশ সংৰক্ষণ আইন 1980 পিছত তলত দিয়াৰ ভিতৰত কোনবিধ আৱৰ্জনা আটাইতকৈ উপকাৰী তেজস্ক্ৰিয় আৱৰ্জনা কি যন্ত্ৰৰ দ্বাৰা বায়ুত প্ৰবলিত প্ৰলম্বিত ধূলিকণাৰ পৰিমাণ জুখিব পাৰে হ'ব কনিমিটাৰ তলত দিয়া কোনবিধ সম্পদ নৱীকৰণযোগ্য হ'ল পানী তলত দিয়া কোনবিধ শক্তিৰ উৎস ব্যৱহাৰ কৰিলে প্ৰদূষণ নহয় তো হ'ল সৌৰশক্তি মহাজৈৱ বৈচিত্ৰৰ 100ৰ ভিতৰত ভাৰতৰ স্থান কি দশম কোনবিধ জীৱ অক্সিজেন নোহোৱাকৈ জীয়াই থাকিব পাৰে তো হ'ল কিছুমান বেক্টেৰিয়া কি ৰাসায়নিক পদাৰ্থৰ কাৰণে বায়ুমণ্ডলৰ অজন স্তৰ ঘাইকৈ অৱক্ষয়প্ৰাপ্ত হ'ব ধৰিছে তো হ'ব ক্লৰোফ্লোৰোকাৰ্বন গ্ৰীণ হাউচ গেছবোৰে ঘাইকৈ কি ৰশ্মি শোষণ কৰে তো হ'ল অৱহেলিত ৰশ্মি যি জীৱে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰিব পাৰে সেইবোৰক বোলে স্বপোষী তলত দিয়া কোনটো নদী বান্ধ হৈ উঠা নাই তো হ'ল শৰাইঘাট পশ্চিম প্ৰশান্ত মহাসাগৰ অঞ্চলত উঠা ভয়ানক কুঁৱলীবতাহক কি বোলে টাইফুন পৃথিৱীত আটাইতকৈ বেছি পৰিমাণে থকা জীৱাশ্ম ইন্ধন হৈছে কয়লা উদ্ভিদত পাতত থকা ক্লৰফিলৰ ৰং কি তো হ'ল সেউজীয়া ক্লৰফিলৰ কাৰ্বন কি ষ্ট্ৰেটস্ফিয়াৰত থকা অজন ধ্বংসকাৰী গেছ ইউক্ৰেইনত স্থাপিত 1000 MW ক্ষমতাৰ চেৰ্নবিল নিউক্লিয়াৰ ৰিয়েক্টৰৰ দুৰ্ঘটনা 1986 চনত হৈছিল আৰু 2000তকৈ অধিক লোকৰ মৃত্যু হৈছিল তৃণভোজী পানী গোপন কৰি জীয়াই থকা প্ৰাণী যেনে বেকুলিবোৰক বোলে গৌণ প্ৰবক্তা জৈৱ গেছ হৈছে এবিধ প্ৰদূষণমুক্ত ইন্ধন ইয়াৰ প্ৰধান উপাদান হৈছে মিথেন কাৰ্বন ডাইঅক্সাইড হাইড্ৰজেন আৰু হাইড্ৰজেন ছালফাইড পানীৰ উপস্থিতিত অবায়ৱিক বেক্টেৰিয়াৰ সহায়ত পচন ঘটাই উৎপন্ন কৰা গোবৰ গেছ কি তাৰ হ'ল এবিধ প্ৰদূষণযুক্ত জৈৱ গেছ বায়'গেছ অবায়ৱিক বেক্টেৰিয়াই কি কৰে তাৰ হ'ল অক্সিজেনৰ অনুপস্থিতিত জৈৱ পদাৰ্থৰ বিয়োজন ঘটায় চুনামি কি চুনামি হ'ল সমুদ্ৰত ভূমিকম্প হোৱাৰ ফলত সৃষ্টি হোৱা বিধ্বংসী সাগৰীয় ঢৌ চিপকো আন্দোলন কোন ৰাজ্যত হৈছিল তাৰ হ'ল উত্তৰ প্ৰদেশ
পটকনত পৰা তাজমহল ৰক্ষা কৰাৰ বাবে সুদীৰ্ঘ দিন ধৰি ভাৰতৰ উচ্চতম ন্যায়ালয়ত আইনী যুদ্ধ চলোৱা ব্যক্তিগৰাকী হল এম চি মেহতা। নিজম উপত্যকা কোন ৰাজ্যত হৈছিল? কেৰেলাত অৱস্থিত বৰ্ষাৰণ্য। তাৰপিছত ভাগীৰথী নদীত তেহেৰী বন্দাৰ বিৰুদ্ধে চলোৱা আন্দোলনৰ নেতৃত্ব কৰি আহিছিল সুন্দৰলাল বহুগুণা। পৰিৱেশৰ ওপৰত প্ৰথম আন্তৰ্জাতিক সন্মিলন কেতিয়া অনুষ্ঠিত হৈছিল? 1972 চনৰ জুন মাহত। সুস্থ পৰিৱেশৰ বাবে কোনো এখন দেশত মাটিকালিৰ শতকৰা নিম্নতম কিমান ভাগত বনাঞ্চল থাকিব লাগিব? 33%। অসমত থকা দুখন বৃহৎ কয়লা ক্ষেত্ৰৰ নাম লিডু আৰু মাৰ্গাৰিটা। বায়ুত প্ৰলম্বিত কণাৰ সহনযোগ্য পৰিমাণ কি? উত্তৰ হ'ল প্ৰতি ঘন চেণ্টিমিটাৰত 100 মাইক্ৰগ্ৰাম। ভাৰতৰ ভয়াৱহ প্ৰদূষণৰ উৎস ৰেড বুলি চিহ্নিত 17টা উৎসৰ কেইটা অসমত আছে? উত্তৰ হ'ল 7টা। অসমৰ কোন কোন নগৰত চিকিৎসালয় আৰু নাৰ্ছিংহোমৰ পৰা নিষ্কাশিত জৈৱ ৰাসায়নিক আৱৰ্জনাৰ সমস্যা আটাইতকৈ গুৰুতৰ? উত্তৰ হ'ল গুৱাহাটী আৰু ডিব্ৰুগড়। প্ৰশ্ন, ব্ৰহ্মপুত্ৰ নদীখন বৈ গৈছে গুৱাহাটীৰ উত্তৰেদি। গুৱাহাটী মহানগৰীৰ সমতল ভাগৰ উচ্চতা সমুদ্ৰপৃষ্ঠৰ পৰা প্ৰায় 55 মিটাৰ ওপৰত। গুৱাহাটী মহানগৰীত বায়ু প্ৰদূষণত যান বাহনৰ যোগদান প্ৰায় 80%। গুৱাহাটী মহানগৰীৰ জনসংখ্যা 22 লাখৰ অধিক। মানুহৰ বসতি প্ৰধান অঞ্চলত কোলাহল প্ৰদূষণৰ মাত্ৰা কিমানত সীমিত থাকিব লাগে? 70 ডেচিবেল। তাৰপিছত নিৰ্বনীকৰণৰ ফলত বেছি ভূমি স্খলন হয়, জল আৱদ্ধকৰণ কিয় হয়? উত্তৰ হ'ল অধিক বৰষুণ হোৱা আৰু অধিক পৰিমাণে জলসিঞ্চন কৰা, কোনো ঠাইৰ পৰা বন্ধ পানী ওলাই যাব নোৱাৰা কাৰণে। তাৰপিছত জৈৱ গেছ কি? এবিধ প্ৰদূষণমুক্ত ইন্ধন। কাৰ ব্যৱহাৰ কৰিলে খেতিপথাৰত কি হয়? অজৈৱ আৰু জৈৱ যৌগৰ যোগান ধৰা হয়। জনসংখ্যা বাঢ়িলে কি হয়? সীমিত ভূমি সম্পদৰ ওপৰত হেঁচা বৃদ্ধি হয়। কাগজ কলত কি বিষাক্ত পদাৰ্থ ব্যৱহাৰ কৰা হয়? উত্তৰ হ'ল পাৰা। ঔদ্যোগিক আৱৰ্জনাবোৰ মাৰাত্মক জল প্ৰদূষক। গংগা নদীৰ প্ৰদূষণৰ মুখ্য কাৰণ কি? উত্তৰ হ'ল গৰুৱা, নলা নৰ্দমা আৰু ঔদ্যোগিক আৱৰ্জনাবোৰ পেলোৱাৰ কাৰণে। তলত দিয়া কি ৰোগ পানীৰ যোগেদি সংক্ৰামিত হয়? উত্তৰ হ'ল কলেৰা আৰু ডিচেণ্ট্ৰি। এয়াৰচল কি? বায়ুত উপঙি থকা গোটা আৰু জুলীয়া পদাৰ্থৰ ক্ষুদ্ৰ কণিকা। কোনবিধ বিষাক্ত গেছৰ কাৰণে ভূপাল গেছ দুৰ্ঘটনাটো ঘটি বহুলোকৰ মৃত্যু হৈছিল? উত্তৰ হ'ল মিথাইল আইচ চাইনেট MIC। মথুৰা তেলশোধনগৰৰ পৰা নিৰ্গত হোৱা কোনবিধ গেছে তাজমহল প্ৰদূষিত কৰিব বুলি শংকা কৰা হৈছে? উত্তৰ হ'ল ছালফাৰ ডাইঅক্সাইড। কাৰ্বন ডাইঅক্সাইডে অৱলোহিত ৰশ্মি শোষণ কৰিব পাৰে। স্মগ কি? নগৰ অঞ্চলত ধোঁৱাৰ সৈতে মিশ্ৰিত কুঁৱলী। জলবায়ুৰ অস্বাভাৱিক পৰিৱৰ্তন কিয় হ'ব পাৰে? উত্তৰ হ'ল বায়ু প্ৰদূষণ আৰু নিৰ্বনীকৰণৰ কাৰণে। ঔদ্যোগিক বিপ্লৱ কোন শতিকাত হৈছিল? উত্তৰ হ'ল 18 শতিকাত। বায়ুমণ্ডলৰ কোনটো স্তৰত অজন্তৰত থাকে? ষ্ট্ৰেটস্ফিয়াৰত। তেজস্ক্ৰিয় পদাৰ্থ কি? এটুকুৰা পৰা আলফা, বিটা আৰু গামা ৰশ্মি নিজে নিজে ওলাই থাকে। কীটনাশকবোৰ কি কি? শস্য আক্ৰমণকাৰী কীট পতংগ মাৰিবলৈ ব্যৱহাৰ কৰা জৈৱ বা অজৈৱ ৰাসায়নিক পদাৰ্থ। অজন হ'ল কি? পাৰ হৈ অনিষ্টকাৰী অতিবেঙুনী ৰশ্মি ভূপৃষ্ঠত পৰেহি। নিউক্লিয় দ্বিবংগন কি? গঠাৰ ফলত এটা নিউক্লিয়াছৰ পৰা দুটা নিউক্লিয়াছ উৎপন্ন হয়। তাৰপিছত অৱহেলিত ৰশ্মি হৈছে ৰঙা পোহৰতকৈ অধিক তৰংগ দৈৰ্ঘ্য অদৃশ্য পোহৰ। ষ্ট্ৰেটস্ফিয়াৰত থকা অজন গেছৰ তৰপটোৰ মাজেদি অনিষ্টকাৰী অতিবেঙুনী ৰশ্মি ভূপৃষ্ঠলৈ আহিব নোৱাৰে। সেজগৃহৰ প্ৰভাৱৰ কাৰণে পৃথিৱীৰ গড় উচ্চতা একে থাকে। কি গেছৰ কাৰণে অল্ম বৰষুণ হ'ব পাৰে? এচিড বৰষুণ। উত্তৰ হ'ল ছালফাৰ ডাইঅক্সাইড আৰু নাইট্ৰজেন অক্সাইড। অজন কি? অজন এবিধ গেছ। নগৰ এখনত বায়ু প্ৰদূষণৰ গাই উৎস কি? হ'ল যান বাহন। গাড়ী মটৰৰ পৰা ওলোৱা ধোঁৱাত কি থাকে? হাইড্ৰ'কাৰ্বন, কাৰ্বন মনক্সাইড আৰু নাইট্ৰিক অক্সাইড। কি কাৰণে নগৰবোৰৰ জনসংখ্যা বেছি হয়? উত্তৰ হ'ল জীৱিকা উপাৰ্জনৰ পথ সহজে পায়। কোনবোৰ দেশত জনসংখ্যা বিস্ফোৰণ ৰোধ কৰিব পৰা হৈছে? উত্তৰ হ'ল উন্নত দেশবোৰত। বৰ্তমান পৃথিৱীৰ জনসংখ্যা প্ৰায় 7 বিলিয়ন। কি কি প্ৰধান কাৰকৰ বাবে বায়ুমণ্ডলত কাৰ্বন ডাইঅক্সাইডৰ পৰিমাণ বাঢ়ি আছে? উত্তৰ হ'ল নিৰ্বনীকৰণ আৰু জীৱাশ্ম ইন্ধনৰ দহন। প্ৰাকৃতিক গেছৰ প্ৰধান উপাদান কি? মিথেন। বায়ুত থকা যিবোৰ গেছে ভূপৃষ্ঠৰ পৰা আহি অৱলোহিত ৰশ্মি শোষণ কৰিব পাৰে সেইবোৰক গেছগৃহ গেছ বোলে, আৰু সেইবোৰ হৈছে CO2, CH4, CFC আৰু N2O। জনসংখ্যা বৃদ্ধিৰ হাত কত সৰ্বাধিক? লেটিন আমেৰিকা। পিছৰ প্ৰশ্ন হ'ল কোনটো নৱীকৰণযোগ্য গেছ হ'ল বায়ুত থকা অক্সিজেন? বতৰৰ পৰিঘটনাবোৰ কত ঘটে? ট্ৰপ'স্ফিয়াৰ। হিউমাছ কি? হিউমাছ হ'ল মাটিত থকা মুগাবৰণৰ এই অংশই মাটি সাৰুৱা কৰে। আলু সংশ্লেষণ কি? উদ্ভিদৰ সকলো অংশতে হয়। উৎপাদকে কি কৰে? নিজে নিজৰ খাদ্য উৎপাদন কৰে। বহুতো সম্প্ৰদায় বসবাস কৰা একেটা বৃহৎ অঞ্চলত কি বোলা হয়? বায়ম। জন্মৰ হাৰৰ পৰা মৃত্যুৰ হাৰ বিয়োগ কৰিলে কি পোৱা যায়? জনসংখ্যা সূচক। জৈৱ সম্প্ৰদায়ৰ ভিতৰত প্ৰাথমিক উপভোক্তাবোৰ কি? তৃণভোজী। জৈৱ নাইট্ৰজেন যৌগবোৰ এমনিয়াম যৌগলৈ ৰূপান্তৰিত হোৱা প্ৰক্ৰিয়া কি বোলে? এমনিফিকেশ্যন। খাদ্য শৃংখলত শক্তি কিদৰে প্ৰৱেশ কৰে উৎপাদকৰ যোগেদি? ভাৰতৰ তলত দিয়াবোৰৰ ভিতৰত কাৰ জিন বৈচিত্ৰ সৰ্বাধিক? জেনেটিক ডাইভাৰ্চিটি। তাৰ হ'ল আম। কৃষিভূমিৰ উৰ্বৰতা কি কাৰণে হ্ৰাস পায়? পচিব ধৰা জৈৱ পদাৰ্থৰ কাৰণে। আটাইতকৈ বেছি পৰিমাণৰ পৰিষ্কাৰ পানী কত পোৱা যায়? তাৰ হ'ল হ্ৰদ। পাহাৰ অঞ্চলত ভূমিস্খলন কমাবলৈ কেনে কৃষি পদ্ধতি ল'ব লাগে? তৰপ পদ্ধতি।
খস্যাবর্তনৰ কাৰণে কি হয় মাটিৰ উৰ্বৰতা বাঢ়ে। অলপ চিনকোণা গছৰ কোনটো অংশৰ পৰা কুইনাইন উৎপন্ন কৰা হয়? হ'ল বাকলি। ভাৰতৰ গ্ৰামাঞ্চলত বায়' ডিজেল উৎস হিচাপে কি ব্যৱহাৰ কৰা হয়? পংগামিয়া। ভাৰতৰ সাম্প্ৰতিক কালত কোনবিধ প্ৰাণী বিলুপ্ত হৈছে? তহল চিতাবাঘ। তলত দিয়া কোনবিধ প্ৰাণী ভাৰতত সংকটাপন্ন? তহল বনৰীয়া ঘাড়। কানাহা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? মধ্যপ্ৰদেশ। ভাৰতৰ সংসদত জৈৱ বৈচিত্ৰ আইন কেতিয়া প্ৰৱৰ্তন কৰা হয়? তহল 2002। তলত দিয়া কোনটো দুই মিলিছে? তহল সিংহ গিৰ ৰাষ্ট্ৰীয় উদ্যান। বৰ্ষাৰণ্যবোৰত থকা কিছুমান প্ৰজাতিৰ বিলুপ্তিৰ প্ৰধান কাৰণ নিৰ্বননীকৰণ। গিৰ ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? তহল গুজৰাট। নাগাৰ্জুন সাগৰ অভয়াৰণ্য ক'ত অৱস্থিত? অন্ধ্ৰপ্ৰদেশ। এইখিনি আছিল সাধাৰণ জ্ঞানৰ প্ৰশ্নোত্তৰ। ইয়াৰ পৰা আপোনালোকৰ এনভাইৰনমেণ্টেল ষ্টাডিজ প্ৰশ্নটো আহিব পাৰে, চি টেট বা আছাম টেট বা যিকোনো টেটৰ ইয়াৰ পৰা প্ৰশ্ন নিশ্চয় থাকিব। বহুতো টপিক কভাৰ হৈছে, গতিকে আপোনালোকে ভিডিঅ'টো যিসকলে শেষলৈকে চাইছে তেওঁলোকক অশেষ ধন্যবাদ। আৰু আপোনালোকে ইউটিউবা চাই ল'ব বা ডাউনলোড কৰি ৰাখি দিব, বহুতো ইম্পৰ্টেণ্ট প্ৰশ্ন আছে ইয়াৰ পৰা, আপোনালোকে নিশ্চয় পাব পৰীক্ষাবোৰত, আৰু ইয়াৰ পৰা উপকৃত হ'ব বুলি আশা ৰাখিলোঁ। আৰু ওপৰ চেনেলৰ ভিডিঅ' এনেকৈ চাই থাকিব, যদি নতুনকৈ চাইছে প্লিজ চেনেলটো যে ছাবস্ক্ৰাইব কৰি লওক, আৰু ভিডিঅ'টো প্লিজ এটা লাইক কৰিব, যাতে মই আপোনালোকৰ পৰা অলপ হ'লেও উৎসাহ দিব না পাই নতুন ভিডিঅ' আপোনালোকৰ কাৰণে প্ৰভাইড কৰিব পাৰোঁ। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। তেনেহ'লে আজি আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম, নতুন বিষয়লৈ আপোনালোকৰ চলি আহিম। আৰু এই চেনেলটোৰ জৰিয়তে শিক্ষাৰ লগত জড়িত চাকৰি সংক্ৰান্তীয় ইয়াৰ উপৰি বিভিন্ন আপডেট প্ৰদান কৰা হয়, গতিকে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, মোৰ চেনেলটো অলপ গ্ৰহ হোৱাত সহায় কৰক। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। জয় হিন্দ, জয় আই অসম।